নমস্কাৰ, মই হৈছোঁ লয়নমণি নাথ। আজি চিকেন বনাওঁ বলক। ৰাতিপুৱাই বা ফোন কৰি ক'লে যে ভাইটি তহঁতৰ ঘৰত গৈ আছোঁ। মই তেতিয়া ক'লোঁ যদি তই আহিয়ে আছ তই মাংস অলপ লৈ আনিবি। তেতিয়া বায়ে ক'লে যেন তই বনাব লাগিব, কিন্তু মই সন্ধিয়ালৈ গুচি আহিম ঘৰলৈ। মই সেই বুলি ক'লোঁ, ময়ো ক'লোঁ বনাম বুলি। আৰু ইয়াৰ বায়ে তৰমুজ আনিছিলে, মই ইয়াক কাটি পেলাই বাইদেউক দিলোঁ, এইফালে ভিনদেউকো দিলোঁ, দি লৈ আৰু এইফালে ময়ো খাই আছোঁ। আমাৰ মানে বায়ে যিমানখিনি বস্তু আনে সিমানখিনি সিহঁতে খাই কৰি লৈ শেষ কৰি গুচি যাব, আৰু যদি ৰখেও আৰু মাও লগা হ'লে সিহঁতলৈ টোপোলা বান্ধি কৰি দিহে পঠিয়ায়। এয়া এতিয়া মোৰো প্ৰায় বনাই হৈ গৈছে। মই এইফালে আলু অলপ ভাগি দিলোঁ, দি কৰি তৰকাৰীতে দিলোঁ। তাত মোৰ এয়া তৰকাৰী উতলি আছে। তাৰপিছত আমি সকলোৱে বহি কৰি একেলগে ভাত খালোঁ। মই বাহঁতক ভিডিঅ' নকৰিলোঁ, মই অকণমান নিজকে ভিডিঅ' কৰি ল'লোঁ। তাৰপিছত বাহঁতক পঠিয়াই দিলোঁ। ভিডিঅ'টো যদি চাই ভাল লাগিছে লাইক, কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। আজিলৈ বাই বাই।